নমস্কাৰ লুপৰ সংবাদ ষ্টুডিঅত মই অস্মিতা ৰাজ্যত আকৌ আৰক্ষীৰ এনকাউণ্টাৰ নিশা বকৰ লাম্বাৰত আৰক্ষীৰ এনকাউণ্টাৰ দুৰ্ধৰ্ষ ডকাইত এটালৈ আৰক্ষীয়ে কৰিলে গুলীচালনা ভৰিত গুলী লাগি আহত হয় দুৰ্ধৰ্ষ ডকাইত কেনাৰা বসুমতাৰী উৰফে মুটু আৰক্ষীৰ জিমাৰ পৰা পলায়নৰ চেষ্টা কৰাৰ সময়ছতে আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হয় গুলীবিদ্ধ কেনাৰা বসুমতাৰীক জি এম চি এইচত ভৰ্তি কৰা হৈছে শুকুৰবাৰে নিশা এ টি এম চোৰৰ চক্ৰ এটাক গ্ৰেপ্তাৰ কৰিছিল কামৰূপ আৰক্ষীয়ে কেনাৰামক লৈ আৰক্ষীয়ে তদন্ত কৰাৰ সময়ছতে পলায়নৰ চেষ্টা কৰিছিল দুৰ্ধৰ্ষ ডকাইত কেনাৰা বসুমতাৰীয়ে অসম আৰু মেঘালয়ত বিভিন্ন অপৰাধ কাৰ্যত জড়িত এই দুৰ্ধৰ্ষ ডকাইতটো আৰু ডকাইতটোলৈ কৰা হ'ল গুলীচালনা বকুৰ লামপাৰাত নিশা আৰক্ষীৰ এনকাউণ্টাৰ চলিল দুৰ্ধৰ্ষ ডকাইত এটালৈ আৰক্ষীয়ে কৰিলে গুলীচালনা ভৰিত গুলী লাগি আহত হয় দুৰ্ধৰ্ষ ডকাইত কেনাৰাম বসুমতাৰী উৰফে মুটু আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল আৰু সেই সময়ছতেই আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হয় গুলীবিদ্ধ কেনাৰাম বসুমতাৰীক জি এম চি এইচত ভৰ্তি কৰা হৈছে ধ্ৰুৱজ্যোতি জনাব সেইটা খবৰ ধ্ৰুৱজ্যোতি আৰক্ষীৰ আকৌ এনকাউণ্টাৰ আৰু আমি অধিক জানিব বিচাৰিছো কালি কিমান সময়ত এই ঘটনা সংঘটিত হয় ৰশ্মিতা যোৱা শুক্ৰবাৰে নিশা কামৰূপ আৰক্ষীয়ে এ টি এম চোৰৰ এটা চক্ৰ গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰে এজন এ টি এম চোৰ কেনাৰাম ডাক কেনাৰাম বসুমতাৰী কেনাৰাম বসুমতাৰীক নিশাৰ ভাগত আৰু কোন কোন জড়িত আছে এটা চক্ৰ ধৰাৰ বাবে আৰক্ষী অভিযান চলাবলৈ লৈ গৈছিল আৰু কেনাৰামে সেই সময়তে পলায়নৰ চেষ্টা কৰিছিল আৰু কেনাৰামৰ ভৰিত আৰক্ষী এনকাউণ্টাৰ কৰিছিল আৰু বৰ্তমান চিকিৎসালয় জি এম চিলৈ ৰখা হৈছে আৰু ক'ব লাগে যে কেনাৰাম মেঘালয়ৰ বিভিন্ন অপৰাধ জড়িত কাৰণতো এই দুৰ্দক্ষ এ টি এম চোৰজন জড়িত আছিল কেনাৰাম নিশ্চয়কৈ আৰু এটা চক্ৰ ইয়াত জড়িত হৈ আছিল কেনাৰামৰ উপৰিও গতিকে সেই চক্ৰটো ধৰাৰ ক্ষেত্ৰত কেনেধৰণৰ তদন্ত অব্যাহত আছে আৰু যিটো পিষ্টল উদ্ধাৰ কৰা হৈছে সেইসমূহ ক'ৰ পৰা ক্ৰয় কৰা বা কেনেধৰণে চলি আছিল এই কাৰ্য ডকাইতি কাণ্ড সেই সন্দৰ্ভত কিবা তথ্য লাভ কৰা গৈছে হয় দীৰ্ঘদিন ধৰি কেনাৰাম আৰু কেনাৰামৰ যিটো দল চাৰি পাঁচজনীয়া দল আছিল সেই দলৰ সদস্যই পিষ্টল ক'ৰ পৰা ক্ৰয় কৰিছে সেইটো আৰক্ষীয়ে তদন্ত কৰি আছে এতিয়ালৈকে আমাক সংবাদ মাধ্যমক জানিব দিয়া নাই আৰু যোৱা শুক্ৰবাৰে এ টি এমৰ এই দলটোক গ্ৰেপ্তাৰ কৰিছিল বকৰ পৰা আৰু বিভিন্ন স্থানত এ টি এম চুৰিৰ লগত জড়িত আছিল এই দলটি আৰু জড়িত আছিল হয়তো অভিযানত লৈ যাব ওলাইছিল কোন জড়িত আছে অভিযানত লৈ যোৱাৰ সময়তে আৰক্ষীৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰিছিল দুৰ্দক্ষ ডকাইত কেনাৰাম বসুমতাৰী কলিতা ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ড বিজেপিৰ সাংগঠনিক সভাত অংশগ্ৰহণ কৰিলে ডক্টৰ শৰ্মাই ঝাৰখণ্ডৰ বিধানসভা নিৰ্বাচনৰ বিজেপিৰ সহপ্ৰভাৰী দায়িত্বত আছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী ৰাজ্যখনৰ প্ৰভাৰী দায়িত্ব থকা শিৱৰাজ সিং চৌহানৰ নেতৃত্বত ৰাঁচীত থকা বিজেপি কাৰ্যালয়ত এই বৈঠক অনুষ্ঠিত হয় ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ড বিজেপিৰ সাংগঠনিক সভাত অংশগ্ৰহণ কৰিলে ডক্টৰ শৰ্মাই ঝাৰখণ্ডৰ বিধানসভা নিৰ্বাচনৰ বিজেপিৰ সহপ্ৰভাৰীৰ দায়িত্বত আছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী ৰাজ্যখনৰ প্ৰভাৰী দায়িত্ব থকা শিৱৰাজ সিং চৌহানৰ নেতৃত্বত ৰাঁচীত থকা বিজেপি কাৰ্যালয়ত এই বৈঠক অনুষ্ঠিত হয় নীট আৰু নেট পৰীক্ষাত বিসংগতিক লৈ উতাল হৈ আছে দেশ একে সময়ছোৱাতেই সৰ্বভাৰতীয় পৰীক্ষাৰ ক্ষেত্ৰত বিসংগতিৰ বিৰুদ্ধে তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ নীট ইউ জি পৰীক্ষাৰ বিসংগতিৰ সন্দৰ্ভত চি বি আইক তদন্তৰ নিৰ্দেশ দিছে কেন্দ্ৰীয় চৰকাৰে ঘটনাৰে জড়িতৰ বিৰুদ্ধে কঠোৰতম ব্যৱস্থা গ্ৰহণৰো প্ৰতিশ্ৰুতি চৰকাৰৰ ইতিমধ্যে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ নীট পি জি পৰীক্ষা বাতিল কৰা হৈছে প্ৰশ্নকাকত ডাৰ্কনেট আৰু টেলিগ্ৰামত বিতৰণ হোৱাৰ পিছতেই বাতিল কৰা হৈছে পৰীক্ষা ইফালে এন টি এৰ সঞ্চালক সুবোধ কুমাৰ সিঙক অপসাৰণ কৰা হৈছে নীট নেট বিসংগতিৰ পিছতে কেন্দ্ৰীয় চৰকাৰৰ সঞ্চালক প্ৰধানক অপসাৰণ কৰা হ'ল সুবোধ কুমাৰ সিঙৰ স্থানত প্ৰদীপ সিং খৰোলাক এন টি এৰ সঞ্চালক প্ৰধানৰ দায়িত্ব অৰ্পণ কৰা হৈছে আই টি পি অ' ইণ্ডিয়া ট্ৰেড প্ৰমোশ্যন অৰ্গেনাইজেশ্যনৰ চি এম ডিৰো দায়িত্বটো আছে প্ৰদীপ সিং খৰোলা আৰু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ শনিবাৰে নিশা নীট পি জিৰ প্ৰৱেশ পৰীক্ষা বাতিল কৰা হ'ল শীঘ্ৰে ঘোষণা হ'ব নীট পি জিৰ প্ৰৱেশিকা পৰীক্ষাৰ নতুন সময়সূচী শুকুৰবাৰে পিছুৱাৰ ঘোষণা কৰা হৈছিল চি এছ আই আৰ ইউ জি চি নেট প্ৰশ্নকাকত ফাদিল নহয় কাৰিকৰী কাৰণতহে পিছুৱা হৈছিল এই পৰীক্ষা য'ত আচলতে নীট ইউ জি পৰীক্ষাৰ্থীয়ে 67গৰাকী 100 নম্বৰ পোৱাৰ পিছতেই সমগ্ৰ
যি সংগতি আছিল তার তথ্য পোহরলে আইছিল যত ছজন আছিল একটা পরীক্ষার একটা পরীক্ষা কেন্দ্রে হরিয়ানার 87গৰাকীর ছজন হরিয়ানার একটা কেন্দ্রে আছিল আর দেশত অন্যতম কঠিন পরীক্ষাত এনে ধরনের 100 নম্বরের আনিছিল সন্দেহ বহুকেইগৰাকী পরীক্ষার্থীক গ্রেস মার্ক দিয়াক লৈ সৃষ্টি হয়েছিল বিতর্কর একে সময়ছতে পরীক্ষা পিছুয়াক লৈ কেবাটাও প্রশ্ন উত্থাপন করেছে সরকারে কঠোর ব্যবস্থা লওয়াটো সঠিক হয়েছে কিন্তু প্রশ্ন উঠিছে কিয় ভুক্তভোগী হবলগিয়া হল মেধাবী পরীক্ষার্থীসকল পরীক্ষা পিছুয়ার বাবে নিশ্চিতভাবে ক্ষতিগ্রস্ত হয়েছে মেধাবী শিক্ষার্থীসকল পরীক্ষা বাতিলর বাবেও ক্ষতিগ্রস্ত হয়েছে পরীক্ষার্থী আর নিট নেট পরীক্ষা সচর নিকাভাবে অনুষ্ঠিত করার কমিটি গঠন করে দিয়া হয়েছে সাতজনীয় উচ্চস্তরীয় কমিটি গঠন করেছে শিক্ষা মন্ত্রণালয়ে ইসরোর প্রাক্তন অধ্যক্ষ ডক্টর কে রাধাকৃষ্ণনের নেতৃত্বত গঠন করা হয়েছে এখন উচ্চস্তরীয় কমিটি কমিটিত আছে কেন্দ্রীয় হায়দ্রাবাদ বিশ্ববিদ্যালয়ের উপাচার্য অধ্যাপক বি জে রাও এইমসর প্রাক্তন সঞ্চালক রণদীপ গুলেরিয়া ন্যাশনাল টেস্টিং এজেন্সির কার্যদক্ষতা বৃদ্ধি আর গোপনীয়তা রক্ষার সন্দর্ভত সংস্কারমুখী পরামর্শ দিব এই সাতজনীয় কমিটিখনে দুমাহৰ ভিতৰত কমিটিখনে দাখিল কৰিব লাগিব প্ৰতিবেদন দেশজুৰি হোৱা প্ৰতিবাদ প্ৰতিক্ৰিয়াৰ পিছতে উচ্চস্তৰীয় কমিটি গঠন কৰিবলৈ বাধ্য হল শিক্ষা মন্ত্ৰণালয় ইটছ এ ওয়েলকাম ষ্টেপ ফৰ্মিং এ হাই লেভেল কমিটি আণ্ডাৰ দি চেয়াৰমেনশ্বিপ অফ ডক্টৰ কে ৰাধাকৃষ্ণন এজ চেয়াৰমেন ইজ এ নেচেছৰি এণ্ড কৰেক্ট ষ্টেপ towards assuring the entrance examinations transparent, smooth and fair conduct. The committee's emphasis on recommending reforms in the examination process and enhancing the data security and providing the NTA's structure and functioning, it will definitely strengthen our national entrance examination system. Protecting students' interests and their future will continue to be our top priority and it should be our top priority. আৰু নিটৰ প্ৰশ্নকাকত ফাদিলৰে জড়িত ৰবি অত্ৰী নামৰ আৰু এজনক গ্ৰেপ্তাৰ কৰা হৈছে উত্তৰ প্ৰদেশৰ এছ টি এফে গ্ৰেপ্তাৰ কৰিছে ৰবি অত্ৰীক ধৃত ৰবি অত্ৰীৰ ঘৰ গ্ৰেটাৰ নয়দাৰ নিমকা গাঁৱত অন্য এটা প্ৰশ্নকাকত ফাদিলৰ গোচৰত কাৰাগাৰত থকা ৰবি অত্ৰীক কাৰাগাৰতেই গ্ৰেপ্তাৰ কৰিছে উত্তৰ প্ৰদেশ স্পেচিয়েল টাস্ক ফৰ্চে এটা প্ৰশ্ন উত্থাপন হৈছে যে ৰবি অত্ৰী যিগৰাকীয়ে এনেধৰণৰ কাৰ্য অপূৰ্বতে সংঘটিত কৰি আহিছিল আৰু নিটৰ প্ৰশ্নকাকত ফাদিলৰ মাষ্টাৰ মাইণ্ড ৰবি অত্ৰীক গ্ৰেপ্তাৰ কৰা হ'ল আৰু ইতিমধ্যেই ৰবি অত্ৰী কোন সমগ্ৰ চৰ্চা চলিছে যে প্ৰশ্নকাকত ফাদিলৰ বাবে কুখ্যাত ৰবি অত্ৰী আছে এটা কলা বেহাৰ আখ্যান এখন দীঘলীয়া অধ্যায় আছে পূৰ্বতে বহুকেইটা প্ৰশ্নকাকত ফাদিলৰ সৈতে জড়িত আছিল ৰবি অত্ৰী 2012 চনত পি এম টি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ লগত জড়িত আছিল 2015 চনৰ এইমছ পি জি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ গোচৰতো কাৰাগাৰলৈ গৈছিল এইগৰাকী কুখ্যাত ৰবি অত্ৰী জেলৰ ভিতৰলৈ কেইবাবাৰো গৈছে কিন্তু শুধৰণি হোৱা নাই চৰিত্ৰৰ 2015 চনত এইমছ পি জি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ আঁৰতো আছে এই কুখ্যাত ৰবি অত্ৰী দুয়োটা অপৰাধতেই কাৰাগাৰলৈ গৈছিল ৰবি অত্ৰী আৰু এতিয়া পোহৰলৈ আহিছে উত্তৰ প্ৰদেশ আৰক্ষী কনিষ্টেবল পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ আঁৰতো আছিল এই ৰবি অত্ৰীৰ নাম স্পেচিয়েল এপ্ৰিলত উত্তৰ প্ৰদেশ স্পেচিয়েল টাস্ক ফৰ্চে গ্ৰেপ্তাৰ কৰিছিল ৰবি অত্ৰীক ৰাজীৱ নয়ন মিশ্ৰ নামৰ আন এজনৰ সৈতে গ্ৰেপ্তাৰ হৈছিল ৰবি অত্ৰী ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ড বিজেপিৰ সাংগঠনিক সভাত অংশগ্ৰহণ কৰিলে ডক্টৰ শৰ্মাই ঝাৰখণ্ডৰ বিধানসভা নিৰ্বাচনৰ বিজেপিৰ সহপ্ৰভাৰী দায়িত্বত আছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী ৰাজ্যখনৰ প্ৰভাৰী দায়িত্বত থকা শিৱৰাজ সিং চৌহানৰ নেতৃত্বত ৰাঁচীত থকা বিজেপি কাৰ্যালয়ত এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ সাংগঠনিক সভাতে অংশগ্ৰহণ কৰিছে আৰু ঝাৰখণ্ড বিজেপিৰ সহপ্ৰভাৰীৰ দায়িত্ব আছে মুখ্যমন্ত্ৰীগৰাকী আৰু তেওঁ আৰু এনেধৰণে তেওঁক আদৰ সম্ভাষণ জনোৱা হ'ল আৰু ৰাঁচীৰপৰা এই মুহূৰ্তত আছে আমাৰ নেটৱৰ্ক 18ৰ সাংবাদিক নিৰঞ্জন ঝাৰখণ্ডত নিৰঞ্জন জী আপছে জানা চাহেংগে ঝাৰখণ্ড মে আসাম কে চি এম হিমন্ত বিশ্ব শৰ্মা উচকে আজ কে দিন কে কাৰ্যক্ৰম মে জানা চাহেংগে जी निश्चिता जिस तरह से
18 जून को दिल्ली में बैठक हुई थी। राष्ट्रीय अध्यक्ष जेपी नड्डा, केंद्रीय गृह मंत्री अमित शाह और प्रदेश के संगठन मंत्री सहित प्रदेश के जो कई नेता मौजूद थे, उसको लेकर के जिस तरह से अगर बताऊं तो लोकसभा चुनाव में 5 ट्राइबल सीटों पर हार हुई बीजेपी को। और अगर हम पीछे जाएं 2019 में तो रघुवर दास उसमें मुख्यमंत्री थे और अब की बार 65 पार के जो नारे लगे थे और इस चुनाव में अब की बार 400 पार के जो नारे लगे थे, निश्चित तौर पर कहीं न कहीं बीजेपी को झारखंड में करारी शिकस्त मिली है। जो बीजेपी के पास 12 सीटें थी और घट करके जो आ गई है, अगर हम बात करें आंसू की, तो 9 सीटें आई है। जो ट्राइबल सीटें थी संथाल में बीजेपी कहीं नहीं है, कोल्हान में कहीं नहीं है। जो ऊपर से लाया गया था, अगर बात करें सीता सोरेन का या गीता कोड़ा का, दोनों सीटें लूज कर गई हैं। जो सिटिंग एमपी वहां पर आपके सुनील सोरेन थे दुमका से, वह भी सीट लूज किया गया है। निश्चित तौर पर लोहरदगा सीट लूट किया। 5 बार 3 बार के मुख्यमंत्री रहे और 5 साल लगातार केंद्रीय मंत्री रहे अर्जुन मुंडा का 1.5 लाख वोटों से हारना कहीं न कहीं बीजेपी पर सवालिया निशान कर रहा है। उसी संदर्भ में अगर हम बात करें तो शिवराज सिंह चौहान जो केंद्रीय कृषि मंत्री हैं और 4 बार के मुख्यमंत्री भी रहे, वहीं हेमंता बिस्वा शर्मा जो अभी वर्तमान में असम के मुख्यमंत्री हैं, दोनों को यहां प्रभार दिया गया है। एक के चुनाव का प्रभारी बनाया गया है और दूसरे को सहप्रभारी बनाया गया है। निश्चित तौर पर इसके पहले जो 18 जून को दिल्ली के राष्ट्रीय कार्यालय में बैठक हुई थी, उसमें राष्ट्रीय अध्यक्ष जेपी नड्डा मौजूद थे और कई संगठन के लोग मौजूद थे। अगर बात करें तो संगठन के राष्ट्रीय अध्यक्ष बीएल संतोष मौजूद थे, बात करें तो यहाँ के जो प्रदेश अध्यक्ष हैं बाबूलाल मरांडी सहित कई लोग मौजूद थे। अब उसी सिलसिले में जो बैठक आज पहली बार दोनों संगठन मजबूत करने के लिए यहाँ अभी बैठक चल रही है और उसी कार्यालय में मौजूद हूँ। जिस तरह से लगातार बीजेपी ने प्रचार किया था एक एक बूथ को लेकर के, कहीं न कहीं वह पीछे रह गई है और उसका खामियाजा 5 जो ट्राइबल सीटें हैं पूरे, अगर हम बात करें कि 4 टर्म में यहाँ पर लोकसभा के चुनाव हुए थे। पहला टर्म में जो चुनाव हुए थे उसमें खूंटी, लोहरदगा और 2 सीटें हार हुई है। पलामू छोड़कर के 3 सीटें लूज किया है। अगर दूसरा टर्म में बात करें चतरा, कोडरमा और 2 सीटें हम जीते हैं। और सबसे लास्ट में जो संथाल का जो वोट हुआ था उसमें सिर्फ एक गोड्डा, यानी बात करेंगे पूरे झारखंड में लगातार 4 बार निशिकांत दुबे सांसद रहे हैं, सबसे सीनियर भी हैं। और कहीं न कहीं जिस तरह से संगठन को लेकर के एक सवालिया निशान खड़ा हो रहा है, 2019 में 65 पार, अब की बार 400 पार, तो निश्चित तौर पर ये कुल मिलाकर देखें तो ट्राइबल की सीटें लूज की हैं। और अगर हम पूरे झारखंड की बात करें तो ओबीसी या महतो डोमिनेट एक जो जाति है वो करता है। जिस तरह से पड़ोसी राज्य बिहार का है, वहाँ यादव जो है समुदाय वहाँ डोमिनेट करता है, कई सालों से वहाँ पर सत्ता में रहा है। लोकसभा के ये काउंटिंग के बाद, ये फलाफल के बाद अभी जो असेंबली इलेक्शन होगा उसका स्ट्रेटेजी कैसा होगा बीजेपी का? देखिए कुल मिलाकर के जिस तरह से बैठकें की दौर जारी है दिल्ली से लेकर के रांची तक, कहीं न कहीं आंतरिक मतभेद भी सामने आए हैं। बीजेपी में पहली बार हुई है कि थाने तक मामला पहुंचा है। अगर हम बात करें निशिकांत दुबे जो गुड्डा के सांसद हैं, देवघर के जो विधायक हैं, देवघर के विधायक नारायण दास ने साफ तौर पर आरोप लगाया, मारपीट भी हुई है और मामला थाना तक पहुंचा है। सीता सोरेन जो दुमका से प्रत्याशी बनाया गया था, कहीं न कहीं वहां से पूर्व सांसद जो सुनील सोरेन थे और दुमका के जो बात करें लुईस मरांडी वो मंत्री भी थे और रणधीर सिंह जो सारण के विधायक हैं, तीनों पर साफ तौर पर आरोप लगाया है कि मुझे हराने में इन लोगों का हाथ है। तो सीता सोरेन जेएमसी थी जमा की विधायक है और सोरेन परिवार से वो ताल्लुक रखते हैं, तो उन्हें लाया गया और पहली बार उन्हें टिकट दिया गया। जिस तरह से आंतरिक मतभेद सामने खुलकर के बीजेपी में आई, कहीं न कहीं जो केंद्रीय नेतृत्व है इस पर सवाल खड़ा हो रहा है और कहीं न कहीं प्रदेश का जो नेतृत्व है उस पर भी सवाल खड़ा हो रहा है। अब देखना यह है कि जो आज बैठक हो रही है, कल शाम में ही शिवराज सिंह चौहान पहुंचे, आज सुबह में हेमंत बिस्वा शर्मा पहुंचे और दोनों जो एक समुदाय से आते हैं, दोनों ओबीसी समुदाय से आते हैं, कहीं न कहीं इसे सुलझाने की कोशिश की जा रही है। अगर हम बात करें, अगर पीछे जाएं जो चुनाव अभी हुए हैं, तो महतो समुदाय जो है यहाँ डोमिनेट कर रहा है और एक जयराम महतो है, एक नई पार्टी खड़ा किया है, कहीं न कहीं बीजेपी के लिए ये एक सरदर्द बन गया है। अब देखना यह है कि 4 महीने बाद इसी साल के लास्ट में यानी दिसंबर में चुनाव होने हैं। शुक्रिया आपका। আসলতে বিগত লোকসভা নির্বাচনত কত কত আসলে কেন থাকি গল কিহর কিহরভাবে এনে ধরনের আসলে ফলাফল আসলে সেই সন্দর্ভত আলোচনা চলছে ঝাড়খণ্ডর আর সমান্তরালভাবে দেখবলে পাওয়া গল যে আগন্তুক আর কিছু দিনের পিছনে কেটামান মাহর পিছতে অনুষ্ঠিত হব বিধানসভা নির্বাচন, তারপরে এনে ধরনের বিজেপির সহপ্রভারী দায়িত্ব লাভ করেছে মুখ্যমন্ত্রীগী আর তাক লো পর্যালোচনা বৈঠক আরম্ভ হয়েছে।
এইটো মাই থান ষ্টিল নহয়। অ ওচৰ সুবুৰিয়া সকলে লগাইছে। স্ট্রং মানে মাই থান ষ্টিল। ইতিহাস আছে আৰু সেই কোৱাৰ বাবে আজি বিধানসভাৰ মই যিটো টেবুলত বহোঁ, যিখন মই আসন, সেই আসনত শেষবাৰৰ বাবে বহিলোঁ, সেৱা কৰিলোঁ। সুদীৰ্ঘ ৰাজনৈতিক জীৱন পৰিক্ৰমাৰ সাক্ষী তথা বিহালী সমষ্টিৰ চাৰিবাৰৰ বিধায়ক প্ৰাক্তন মন্ত্ৰী ৰঞ্জিত দত্ত। দীঘলীয়া ৰাজনৈতিক জীৱনৰ পৰিপক্ক ৰঞ্জিত দত্ত ভাৰতীয় জনতা পাৰ্টীৰ এসময়ৰ সভাপতি তথা সোণোৱাল চৰকাৰৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰী। পিছে দীঘলীয়া এই ৰাজনৈতিক জীৱনৰ পৰা অৱসৰ ল'ব বিচাৰিছে ৰঞ্জিত দত্তই। সাংসদ হোৱাৰ পিছত আৰু ৰাজনৈতিক জীৱনক লৈ হাবিয়াস নাই ৰঞ্জিত দত্তৰ। সেয়েহে পাঁচ বছৰীয়া সাংসদ জীৱনৰ পিছত ৰাজনৈতিক অৱসৰ লোৱাৰো ইংগিত দিলে ৰঞ্জিত দত্তই। যিখিনি পুৰণি স্মৃতি কথাবিলাক মনত এতিয়াও আহি আছে, গতিকে সংসদীয় ৰাজনীতিলৈ আমি গৈছোঁ, এটা নতুন এটা নতুনত্ব এটা পাম আমি তাত। গতিকে আজি বিধায়ক পদটো পদত্যাগ কৰি মনত এটা দুখো লাগিব। আপোনালোকে জানে যে মানুহৰ এটা ৰিটায়াৰমেণ্টৰ এটা সময়ো আহি যায়, মই সেইটো কথা মই পিছত ক'ম আপোনালোকক। কিন্তু বিধায়ক হিচাপে মই সেই সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিব নোৱাৰোঁ, যিহেতু এইটো চিডিউল কাষ্টৰ ৰিজাৰ্ভেশ্যন হৈ গৈছে। অসম বিধানসভালৈ পুনৰ উভতি নাহে ৰঞ্জিত দত্ত। অৱশ্যে এই ঘোষণাৰ কাৰণো আছে। ইয়াৰ আঁৰত ৰঞ্জিত দত্তৰ সন্মুখত আছে দুই বাধা, বয়স আৰু সমষ্টি সংৰক্ষণ। দিল্লীত যাত্ৰা কৰাৰ প্ৰাক্ষণত অসম বিধানসভাৰ সচিবৰ হাতত পদত্যাগ পত্ৰ দাখিল কৰি ৰঞ্জিত দত্তৰ সমষ্টিৰ উত্তৰ সুৰীলৈ আহ্বান, কৰ্মদক্ষ আৰু সকলো ধৰ্মৰ সৈতে মিলিব পৰা এগৰাকী প্ৰাৰ্থী হওক বিহালী সমষ্টিৰ উপ নিৰ্বাচনত। অৱশ্যে কোন প্ৰাৰ্থী হ'ব সেই বিষয়ে নিজাববীয়াকৈ মন্তব্য দিয়া নাই ৰঞ্জিত দত্তই। যিটো সমষ্টিটো মই 2001 চনৰ পৰাই সেই সমষ্টিৰ পৰা মই বিধায়ক নিৰ্বাচিত হৈ আহিছিলোঁ, সেই সময়ত কংগ্ৰেছৰ চৰকাৰ আছিল। আৰু মই এইটোৱেই বিচাৰিছোঁ যে সমষ্টিৰ ৰাইজে যাতে পুনৰ মোৰ ধৰণে যেনেকৈ ধৰণে কাম কৰি গৈছিলে, মই যেনেকৈ ৰাইজৰ মাজত আছিলোঁ, তেনেকুৱা এজন বিধায়ক পালে মই খুব আনন্দিত বা খুব আশা কৰিছোঁ। দিল্লী যাত্ৰা কৰাৰ সময়ত সদনৰ মজিয়াত শেষবাৰৰ বাবে সেৱা জনাই ৰঞ্জিত দত্তই। পিছে বিদায় প্ৰাক্ষণত বিজেপিৰ জয় জয় মই মই দিনৰ কথাও মনলৈ নাহিল ৰঞ্জিত দত্তৰ। তাৰ বিপৰীতে আৱেগিক হৈ ৰঞ্জিত দত্তই কৰিলে কংগ্ৰেছ কাৰ্যকালৰ কথা, য'ত 2011 চনত বিধানসভাত উপদলপতিৰ দায়িত্বত আছিল ৰঞ্জিত দত্ত। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18, অসম। হিমন্ত বিশ্ব মন্ত্ৰীসভাত হঠাৎ দপ্তৰৰ সাল সলনি। মুখ্যমন্ত্ৰীয়ে নিজৰ হাতলৈ নিলে কেশৱ মহন্তৰ হাতত থকা স্বাস্থ্য বিভাগৰ দায়িত্ব। পুৰণি দায়িত্বৰ পৰা আঁতৰাই মন্ত্ৰী কেশৱ মহন্তলৈ দিয়া হ'ল 5টাকৈ নতুন দায়িত্ব। পৰিবহণ, আবকাৰী আৰু মীন বিভাগৰ দায়িত্ব অৰ্পণ কেশৱ মহন্তক। মন্ত্ৰী কেশৱ মহন্তৰ হাতত আছে তথ্য প্ৰযুক্তিৰ লগতে বিজ্ঞান প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তন দপ্তৰো। লোকসভা নিৰ্বাচনৰ পিছতে কেবিনেট মন্ত্ৰীৰ দপ্তৰৰ সাল সলনিৰ প্ৰথমটো পদক্ষেপ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। আন মন্ত্ৰীসকলৰ কোনো দপ্তৰ সাল সলনি কৰা নাই যদিও মন্ত্ৰী কেশৱ মহন্তক অৰ্পণ কৰিলে 3টাকৈ গুৰুত্বপূৰ্ণ বিভাগ। পূৰ্বৰ স্বাস্থ্য বিভাগ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই নিজৰ হাতত ৰাখি বৰ্তমানৰ সাংসদ তথা প্ৰাক্তন মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বিভাগসমূহক অৰ্পণ কৰিলে কেশৱ মহন্তক। এতিয়াৰে পৰা পৰিবহণ, আবকাৰী আৰু মীন বিভাগৰ মন্ত্ৰীৰ দায়িত্ব থাকিব কেশৱ মহন্তৰ হাতত। নতুন দায়িত্ব লাভ কৰি ইতিবাচকভাৱে আগবাঢ়িবলৈ সাজু হৈছে মন্ত্ৰী কেশৱ মহন্ত। মুখ্যমন্ত্ৰীয়ে প্ৰদান কৰা নতুন দায়িত্ব সুচাৰুৰূপে পালন কৰিব বুলি মন্তব্য মন্ত্ৰীজনৰ। লগতে পৰিবহণ বিভাগৰ ক্ষেত্ৰত জৰিমনা কমাই ৰাজহ সংগ্ৰহত অধিক গুৰুত্ব দিয়াৰ লক্ষ্য মন্ত্ৰীজনৰ। তেখেতে যিখিনি দায়িত্ব মোৰ ওপৰত ন্যস্ত কৰিছে, মই সুচাৰুৰূপে এইখিনি দায়িত্ব পালন কৰিবৰ কাৰণে অহোপুৰুষাৰ্থ মই চেষ্টা কৰিম। আমাৰ চৰকাৰখনৰ কাৰণে পৰিবহণ বিভাগ আৰু এক্সাইজ এই দুয়োটা বিভাগৰ পৰা যথেষ্টখিনি ৰাজহ
সংগ্ৰহ হয়। মহামোবাসী উপলক্ষে আজি প্ৰতি নিশাৰ পৰা কামাখ্যা ধামৰ উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে। কামাখ্যা ধামৰ সুৰ বৈছে লাখ লাখ দৰ্শনাৰ্থীৰ, দেশী বিদেশী ভক্তৰ সমাগমেৰে উখল মাখল হৈ পৰিছে নীলাচলৰ বুকু। অম্বুবাসী মেলাৰ প্ৰথম দিনটোত 2 লাখৰ অধিক ভক্তৰ সমাগম হৈছিল। আজিৰ দিনটোতো ভক্তৰ সংখ্যা বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। আনহাতে 26 জুনৰ নিত্য পূজাৰ পিছত ভক্তৰ বাবে খুলি দিয়া হ'ব কামাখ্যাৰ দুৱাৰ। 25 জুনৰ নিশা 9:07 অম্বুবাসীৰ নিবৃত্তি হ'ব। খালী ভৰিৰে নীলাচল পাহাৰৰ তলৰ পৰা কামাখ্যা মন্দিৰলৈ গৈছে ভক্তসকল। এই পৰ্যন্ত সকলো শান্তি শৃংখলা ভাৱে চলি আছে বুলি জনালে কামাখ্যাৰ দলৈ কবীন্দ্ৰনাথ শৰ্মাই। আৰু এইখিনি মুহূৰ্তত নীলাচলত কেনে পৰিৱেশে বিৰাজ কৰিছে অধিক জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য। বলেন, ভক্তিবিদ নীলাচলৰ মা কামাখ্যা ধামৰ প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো দৃশ্যাংশ আমি দেখুৱাইছো নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক। আৰু সেই ধৰণে এই মুহূৰ্তত আমি দেখুৱাবলৈ লৈছো জোনা আশাৰ গৃহৰ দৃশ্যাংশ, য'ত এই মুহূৰ্তত যাগ যজ্ঞ চলিছে। আমি পূৰ্বতে উল্লেখ কৰিছো ভক্তিবিদ নীলাচলৰ মা কামাখ্যা ধামত যেতিয়াই আৰাধনা হয়, যেতিয়াই মহা অম্বুবাচী মাহ আৰম্ভ হয়, তেনে সময়ছোৱাতে দেখিবলৈ পোৱা হয় বিশেষভাৱে এই সময়খিনিত যাগ যজ্ঞৰে মুখৰিত হয় বিশেষকৈ বিভিন্ন প্ৰান্তৰ পৰা অহা সাধু সন্ন্যাসী বাবাসকলৰ। এক প্ৰকাৰ ক'ব পাৰি এই শক্তিপীঠৰ নীলাচলৰ মা স্থানতে থাকি তেখেতসকলে যাগ যজ্ঞ কৰে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছো শক্তিপীঠ নীলাচলৰ মা কামাখ্যা নামৰ জোনা আখাৰা গৃহত এইসকল বিভিন্ন প্ৰান্তৰ পৰা অহা নাগবাবা সাধু সন্ন্যাসীসকল আৰু তেখেতসকলৰ এই মুহূৰ্তত যাগ যজ্ঞ চলিছে শক্তিপীঠ নীলাচলৰ মা কামাখ্যা ভূমিত। আৰু এয়া বিশ্ব শান্তি ৰক্ষাৰ্থে এই তেখেতসকলে আজি আৰম্ভ কৰিছে দ্বিতীয় দিনৰ যাগ যজ্ঞ। প্ৰথমে আমি শুনাই ল'ব বিচাৰিছো যে এয়া শক্তিপীঠ নীলাচলৰ মা কামাখ্যা ধামত চলা বিশ্ব শান্তিৰ বাবে এয়া যাগ যজ্ঞ। আৰু এই যাগ যজ্ঞৰ তেখেতসকলে মন্ত্ৰচৰণ কৰিছে আৰু সেই মন্ত্ৰচৰণ কৰাৰ সমান্তৰালভাৱে আমি যি যাগ যজ্ঞ চলিছে সেয়া পোনে পোনে পুনৰবাৰ দেখিবলৈ চেষ্টা কৰিছো। জাপো সিদ্ধিং কুরুস্বামি স্বাহা ওম ঐঙ্কারি সৃষ্টি রূপা বৈ রিঙ্কারি চ প্রপালিকা ক্লিং ঐং কালি কাল রূপিণ বীজ রূপে নমঃস্তুতে স্বাহা ওম চামুণ্ডা চণ্ডঘাতি চ জয়কারী বরদায়িনী বিচ্চে নাভায়দা নিত্যং নমস্তে মন্ত্ররূপিণী স্বাহা ওম ধাং ধিং ধুং দুর্জটে পত্নী বাং বিং বুং বাগেশ্বরী তথা স্বাহা। এনেদৰে দেখিবলৈ পোৱা গৈছে ভক্তিপীঠ নীলাচলৰ মা কামাখ্যা ধামত, জাগ্ৰত মা কামাখ্যা ধামত এইদৰে চলিছে যাগ যজ্ঞ। যাগ যজ্ঞৰ আৰাধনা চলিছে ভক্তিপীঠ নীলাচলত অলৌকিক শক্তি আহৰণৰ উদ্দেশ্যে। এইসকল বাবা সাধু সন্ন্যাসী বিভিন্ন প্ৰান্তৰ পৰা আহি সমবেত হোৱা এইসকল বাবা সাধু সন্ন্যাসীয়ে তেখেতসকলে একাধিক্ৰমে তেখেতসকলে যাগ যজ্ঞ চলিছে, এয়া হোম যজ্ঞ চলিছে। একে লেখাৰিয়ে মহা অম্বুবাচী মেলাৰ প্ৰবৃত্তিৰ লগে লগে যি আৰম্ভ হৈছে যাগ যজ্ঞ, সেই যাগ যজ্ঞ এই মুহূৰ্তৰ আজি দ্বিতীয় দিনতে দেখিবলৈ পোৱা গৈছে এই সময়ছোৱাত অব্যাহত আছে। আৰু এইদৰে নিবৃত্তিৰ সময়লৈকে অব্যাহত ৰাখিব। মুঠৰ পথ ক'ব পাৰি যে অলৌকিক শক্তি আহৰণৰ কাৰণে বাবাসকল এইদৰে তেখেতসকলে ব্যস্ত হৈ পৰিছে শক্তিপীঠ নীলাচলত। নীলাচলৰ মা কামাখ্যা নামৰ প্ৰান্তে প্ৰান্তে চলিছে এই যাগ যজ্ঞ। এই যাগ যজ্ঞসমূহে বিশেষকৈ প্ৰতিগৰাকী বাবাৰ অলৌকিক শক্তি আহৰণৰ এক প্ৰকাৰ তেখেতসকলে আৰাধনা। আৰু নিশাৰ সময়ত যিধৰণৰ শক্তিপীঠত তেখেতসকলে যাগ যজ্ঞ চলাব, সমান্তৰভাৱে দিনৰ ভাগতো দেখিবলৈ পোৱা হয় তেনে পৰিৱেশ। মুঠৰ পথ ক'ব পাৰি যে অনন্য পৰিৱেশ এতিয়া নীলাচলৰ মা কামাখ্যা ধামৰ অনন্য এক পৰিৱেশৰ এতিয়া মাত্ৰা বহন কৰিছে। আৰু আমি পুনৰবাৰ দেখুৱাম সেই দৃশ্যাংশ এটাৰ পিছত আনটোকৈ দৃশ্য। কিছুমান পিছত সেইসকল বাবাৰ সৈতে আমি কথাবলৈ চেষ্টা কৰিম, কিন্তু এই মুহূৰ্তত আমি দেখুৱাইছো ভিতৰ ভাগত চলি থকা আধ্যাত্মিক সম্পূৰ্ণ যি পৰিৱেশ, মাংগলিকময় যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাইছো ভক্তিপীঠ নীলাচলৰ পৰা। আৰু একেদৰে যিহেতুকে মাৰ দুৱাৰ বন্ধ হৈছে 4 দিনৰ বাবে, কিন্তু তেনে অৱস্থাতে জাগ্ৰত শক্তিপীঠ মা কামাখ্যা ধামত এইদৰে চলিব অনাগত 2 দিনলৈকে একেই যাগ যজ্ঞ। আৰু ইফালে নিশাৰ বজাৰৰ লগে লগে কামাখ্যা ধামলৈ যোৱা পথ প্ৰশাসনে বন্ধ কৰি দিয়াৰ ফলত ভক্তৰ মাজত লাগিছে হাহাকাৰ।
কিয়নো হাজার হাজার দর্শক সোমাব পৰা নাই কামাখ্যা ধামত, যাৰ ফলত পথ বন্ধ কৰি দিয়াৰ পিছতেই ভক্তসকলে অসন্তুষ্টি প্ৰকাশ কৰিছে। লগতে নিজৰ জোতা চেণ্ডেল বিচৰাৰ নামতো এক প্ৰকাৰ হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয়। অমাৱস্যা উপলক্ষে নীলাচলৰ বুকুত এনেদৰে হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটা পৰিলক্ষিত হৈছে। কিন্তু নিশা 8 বজাৰ পিছত প্ৰৱেশ পথ বন্ধ কৰি দিয়া হৈছে, যিটো অগণন ভক্ত আৰু যিহেতু এতিয়া ভিৰ নিয়ন্ত্ৰণ কৰিব নোৱাৰে নিশাৰ ভগত, গতিকে 8 বজাৰ পিছত সেই ভিৰ নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে এনেধৰণৰ কেতবোৰ নিৰ্দেশনা জাৰি কৰিছে, য'ত 8 বজাৰ পিছত এই প্ৰৱেশ পথৰ যি দুৱাৰ থাকে সেয়া বন্ধ কৰি দিয়া হৈছে। কিন্তু ভক্তসকল, বহু ভক্ত কালি নিৰাশনে উভতি আহিছে, কিন্তু আজি পুনৰ পুৱাৰ হোৱাৰ লগে লগে হাজাৰ হাজাৰ লাখ লাখ ভক্তৰ ইতিমধ্যে আগমন ঘটিছে। আজি অমাৱস্যাৰ দ্বিতীয়টো দিন আৰু দ্বিতীয়টো দিনত উখল মাখল নীলাচলৰ বুকু। দুপুৰ সময় হৈছে আন এটি বিৰতিৰ।